ৰেলৱে আধুনিকীকৰণৰ দিশত আন এক খুজিলে বৰাক উপত্যকা। বৃহস্পতিবাৰে প্ৰথমবাৰৰ বাবে ইলেক্ট্ৰিক লোকোমোটিভ ইঞ্জিনৰ ট্ৰায়েল দিয়া হয়। লোকোমোটিভ ইঞ্জিন বদৰপৰ পৰা শিলচৰলৈ যায়, তাৰপিছত পুনৰ শিলচৰৰ পৰা বদৰপুৰলৈকে ঘূৰি যায়। ৰেল কৰ্তৃপক্ষই এই পৰীক্ষা সফল হোৱা বুলি কয়। এই ট্ৰায়েলত কোনো সমস্যা নাছিল, গতিকে শিলচৰে বিদ্যুৎকৰণৰ দিশত এখোজ আগবাঢ়ি গ'ল। ৰেলৱে সূত্ৰ অনুসৰি লোকোমোটিভ ইঞ্জিনটোৱে বদৰপুৰৰ পৰা ৰোৱানা হয় 4:10, 5:24 উপস্থিত হয় শিলচৰত। বাটত ইঞ্জিনখনে ব্ৰেক লৈছিল, তাৰপিছত 5:50 বদৰপুৰলৈকে ৰোৱানা হয়। সন্ধিয়া 7:00 তাত উপস্থিত হয়। ঘণ্টাত 70 কিলোমিটাৰ গতি বজাই ৰাখি এই ট্ৰায়েল সম্পন্ন হৈছে। বদৰপুৰৰ পৰা শিলচৰ পোৱাৰ সময়ত অৰুণাচল জংচনত মাত্ৰ 2 মিনিটৰ বিৰতি দিয়া হয়। ইয়াৰ পিছতে ইলেক্ট্ৰিক ইঞ্জিনটোৱে শিলচৰ ষ্টেচনৰ 3 নম্বৰ প্লেটফৰ্মত উপস্থিত হৈ কিছু সময় ৰৈ বদৰপুৰ অভিমুখে যাত্ৰা আৰম্ভ কৰে। ষ্টীম ইঞ্জিনৰ যুগ কেতিয়া শেষ হ'ল? কয়লাৰ সলনি কৰি ডিজেল ইঞ্জিনেৰে বহু বছৰ ধৰি চলি আহিছে ৰেল। গতিকে এই ডিজেল ইঞ্জিন চালিত ৰেলখনো ষ্টীম ইঞ্জিনৰ দৰে শেষ হ'বলৈ গৈ আছে। দেশৰ বেছিভাগ ঠাইতে যদিও ইতিমধ্যে ইলেক্ট্ৰিক ইঞ্জিনৰ ৰেলখন চলি আছিল, তথাপিও বৰাক উপত্যকাত ইলেক্ট্ৰিক ৰেলৰ আৰম্ভণি হ'ল বুলি ক'ব পাৰি।